Hey guys, good evening. Welcome back to my new blog. Aru moi eta bortoman asu. Bortoman logot ase sepa aru sepa lolosu aru eta moi bortoman sepa patipo jam aru eta rati hobole dhoriche aru eta moi ebhale sak. Ebhale moi upole upole jam aru ebhale pisol khabo neki. Ayo ayo. Tumaloke video tu skip nokorke last loge sabo boli mu phalo bara akha ragil. Aru eta moi bortoman goi asu sepa ro loi jabo laibo. লৈকে আমি যাব লাগিব আৰু ন উপায়টো এনেকৈ থৈ ল'ম এনেকৈ ল'ম তাৰ লৈ লৈছোঁ আৰু ইয়াত ধুনীয়াকৈ পাতিছোঁ আৰু এনেকৈ যদি নিদিওঁ ন মানে পানী ডাঙৰ আহিলে হেৰি কৰি লৈ যাব তো যাতে কালিকে ডাঙৰ ডাঙৰ মাছ সোমাই থাকোঁ দেই আৰু লৈ লৈছোঁ এতিয়া লাছ গেছ এতিয়া লাছ আৰু মোৰ হেৰি চেপা পাতা আৰু এতিয়া বাই বাই কালিকে ৰাতিপুৱা আপোনালোকক দেখাম কি কি মাছ পালোঁ কি কি মাছ পোৱা নাই আপোনালোকে ভিডিঅ'টো যাতে স্কিপ নকৰে চাই থাকে তেতিয়াহ'লে আপোনালোকে ৰাতিপুৱা দেখা পাব যে কি কি মাছ পাম কি কি মাছ নাপাম গুড মৰ্ণিং গাইছ আৰু কালি যে মই ৰাতিপুৱা যাম বুলি কৈছিলোঁ যে চেপা পাতাটো গতিকে মই সকলোকে গুড মৰ্ণিং দিছোঁ আৰু মই ৰাতিপুৱাই উঠি আহিছোঁ কাৰণ চাওঁ इधर भी बहुत बड़ा बड़ा मछली है वाह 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 गाइस सो इधर डाल दूंगा इधर भी डाल दूंगा और तो इमान कष्ट करी रातिपुवा दुपने सुपने खटी करी आहिलु आरो मास सबाते उठाबो आहिलु सो बहुत एटा आखा आसिले बहुत मास खुमाबो बुली किंतु उपाय नाय आरो মাছ এটাও নাই ইয়াৰ ভিতৰত মাছ আছে কিন্তু পাঁচটামানহে মাছ আছে ইয়াত কিবা এটা মাছ পালোঁ কিবা এটা চৌখিনি মাছকেইটা মই এতিয়া ইয়াতে ভৰাই ল'লোঁ চ' ফাইনেলি গাইছ মাছটো কিমানখিনি ভাল লাগে ইমানখিনি নাপালোঁ আপোনালোকক দেখালোঁ আৰু মাছটো মই পাঁচ ছটামানে পালোঁ চাওক লাজৰ কথা ইমানখিনি চেপা থকা দিছেতো মাছ কিমান পালোঁ জানেনে খুব বেছি 10-15টামান মাছ হ'ব এইখিনিয়ে পালোঁ আৰু চাওক আজ ভিডিঅ'টো ইমানে যদি ভাল লাগে লাইক কি কৰিব লাগিব লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব লাগিব আৰু নেক্সট ভিডিঅ'ত লগ পাম বাই বাই আজি ইমানতে বাই বাই দিলোঁ আৰু নেক্সট ভিডিঅ'ত লগ পাম